হাই মাই লাভছ, ৰিচেণ্টলি মই আয়ুষ্মান ভৱত এটা ভিডিঅ' আপলোড কৰিছিলোঁ। তাত ডায়েবেটিছ ৰোগীসকলে কি কি খাদ্য খাব লাগে তাৰ বিষয়ে আলোচনা কৰিছিলোঁ। আৰু তাত মই কৈছিলোঁ যে আপোনালোকৰ কাৰণে এটা য়োগা ভিডিঅ' লৈ আহিম, কিন্তু আজি য়োগা নহয়, আমি কৰিম এক্সাৰচাইজ। ৰ'ব হা, এক্সাৰচাইজ বুলি কোৱাৰ লগে লগে আপোনালোকে ভয় খাইছে। বয়সস্থ লোকসকলে চাগে ভাবিছে এই বয়সত কেনেকৈ ৱৰ্কআউট কৰিম আমি, এতিয়াচোন কঁকালেই বেকা নহয়। কিন্তু টেনশ্যন নল'ব, কাৰণ আজিৰ ভিডিঅ'টো মই মধ্যবয়সীয়া আৰু বয়সস্থ লোকসকলৰ কথা ভাবিহে বনাইছোঁ। আজিৰ এই ব্যায়ামকেইটা খুবেই সহজ, মহিলা হওক, পুৰুষ হওক, মধ্যবয়সীয়া হওক নাইবা বয়সস্থ লোক হওক, সকলোৱে কৰিব পাৰে। আপোনাৰ যদি ডায়েবেটিছ আছে তেতিয়াও আপুনি ৱৰ্কআউটকেইটা কৰিব পাৰে, যদি আপোনাৰ ডায়েবেটিছ নাই বহুত ভাল কথা, তেতিয়াও আপুনি কৰিব পাৰে। যদি আপোনাৰ ডায়েবেটিছ হৈছে আৰু আপুনি বহুত বেছি শকত, তেতিয়াহ'লে আপোনাৰ প্ৰথম লক্ষ্য হ'ব লাগে ওজন কমোৱাটো। যেতিয়া আপুনি ৱেইট লুজ কৰিব তেতিয়া আপুনি বহুত বেছি এনাৰ্জেটিক ফিল কৰিব, গোটেই দিনটো আপুনি এক্টিভ থাকিব, আৰু গোটেই দিনটো এক্টিভ থকা মানে আপোনাৰ যিটো চুগাৰ লেভেল আছে তাক কণ্ট্ৰলত ৰাখিব পাৰিব। যদি এগৰাকী ব্যক্তিৰ ডায়েবেটিছ আছে আৰু তেখেত খুব বেছি শকত হয়, তেতিয়াহ'লে তেখেতৰ বহুত বেছি কমপ্লিকেশ্যনছ আহিব পিছলৈ, হাৰ্ট ডিজিজ হ'ব, ষ্ট্ৰোক হ'ব। সেইকাৰণে ডায়েবেটিছ ৰোগীয়ে সদায় ৱৰ্কআউট কৰিব লাগে। যদি আপোনালোকে ডেইলি ৱৰ্কআউট কৰে, ডেইলি এক্সাৰচাইজ কৰে নাইবা ডেইলি য়োগা কৰে, তেতিয়াহ'লে আপোনালোকৰ ব্লাড প্ৰেছাৰ মেইনটেইন থাকিব, ব্লাড চুগাৰ মেইনটেইন থাকিব, আপোনালোকৰ বডিত মবিলিটি আহিব, বডিৰ যিবোৰ পেইন আছে সেইবোৰ নাইকিয়া হ'ব, মুড আপোনালোকৰ ভাল থাকিব, আৰু লাইক ৰাতি টোপনি ভাল হ'ব আপোনালোকৰ, আপোনালোকে বহুত বেছি এনাৰ্জেটিক ফিল কৰিব। যদি য়োগা এক্সাৰচাইজ কৰিব মন নাই তেতিয়াহ'লে ডেইলি আধা ঘণ্টাকে হ'লেও খোজকাঢ়ক। আৰু এটা কথা হা, খোজকাঢ়া মানে এয়া নহয় যে খোজকাঢ়ি আছোঁ লাহে লাহে আৰাম আৰামকৈ, কাৰোবাক লগ পাইছোঁ দেন তাতেই মেল মিটিং আৰম্ভ কৰিছোঁ, আকৌ গ'লোঁ আৰু কাৰোবাক লগ পাইছোঁ গোটেই দিনটোৰ খবৰ, সেয়া নহয়। এটলিষ্ট আপোনাৰ বডিয়ে ফিল কৰিব লাগিব যে মই কিবা এটা কৰি আছোঁ। ছ' ব্ৰিস্ক ৱাক কৰক, ব্ৰিস্ক ৱাক জানে আপোনালোকে, তাৰ ওপৰত ভিডিঅ' এটা বনাম মই। মানে যদি খোজকাঢ়ে তেতিয়াহ'লে অকণমান বেগেৰে খোজকাঢ়ক, এয়া নহয় যে লাহে লাহে প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰি খোজকাঢ়িছোঁ। ছ' আপোনালোক ৰেডি? ডায়েবেটিছ কণ্ট্ৰল, ডায়েবেটিছ মেনেজমেণ্ট এণ্ড ডায়েবেটিছ প্ৰিভেনশ্যন, মানে যাতে আমাৰ ডায়েবেটিছ নহয় আৰু যিসকলৰ অলৰেডি ডায়েবেটিছ আছে তেখেতসকলে যাতে ডায়েবেটিছক কণ্ট্ৰলত ৰাখিব পাৰে আৰু মেনেজ কৰি ৰাখিব পাৰে, তাৰ কাৰণে আজি ৱৰ্কআউটকেইটা কৰিম। আৰু এইকেইটা হ'ব ফুল বডি ৱৰ্কআউট, মানে গোটেই বডিক হিলাব লাগিব একদম আৰাম আৰামকৈ। লাহে লাহে আমি ৱৰ্কআউটকেইটা কৰিম। প্ৰথমতে অকণমান ষ্ট্ৰেচিং কৰি লওঁ, হাত দুখন আগলৈ এনেকৈ মেলি, খুব চিম্পল হয়। দেন ষ্ট্ৰেচিংকেইটা এইকাৰণে কৰাইছোঁ, যদি আপোনালোকে ফাৰ্ষ্ট টাইম ৱৰ্কআউট কৰিছে তেতিয়াহ'লে যাতে বডি অকণমান ফ্লেক্সিবল হয় আৰু যাতে কোনো ইনজুৰি নহয়, ঠিক আছে? এতিয়া আমি কৰিম স্কোৱাট। স্কোৱাটৰ কাৰণে আমি অকণমান গেপ দিম এনেকৈ ভৰিত, দেন আমি হিপছ মানে টপিনা দুখন বাহিৰলৈ উলিয়াই তললৈ বহিবলৈ চেষ্টা কৰিম। যদি আঁঠুৰ প্ৰব্লেম আছে তেতিয়াহ'লে আপোনালোকে এই ৱৰ্কআউটটো নকৰিব, আৰু যদি আঁঠুৰ প্ৰব্লেম নাই আৰামছে কৰিব পাৰে। অকণমান বহিবলৈ চেষ্টা কৰিব, নোৱাৰিলে উঠি দিব হা। ষ্টাৰ্ট, আমি হাত দুখন ইউজ কৰিম এনেকৈ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন এণ্ড টেন আপ। এতিয়া মই ছাইডৰ পৰা দেখাইছোঁ কাৰণ স্কোৱাটৰ কাৰণে আপোনালোকৰ অকণমান ডাউট থাকিব পাৰে। ভৰিত গেপ, বেক ছাইড পিছলৈ পুশ্ব কৰিব লাগিব, বেক ষ্ট্ৰেইট থাকিব, হাত দুখন আমি এনেকৈ মুভমেণ্টত ৰাখিম, ঠিক আছে? ষ্টাৰ্ট, ওৱান, দেখিছে কেনেকৈ গৈছোঁ মই, টু থ্ৰী। আমি যেতিয়া তললৈ নামিম তেতিয়া আমি গৰহাৰ ওপৰত বেছি ভৰ দিম হা, গৰহাৰ ওপৰত ভৰ দি তললৈ নামিব চেষ্টা কৰিব, তেতিয়া আপোনালোকৰ পশ্চাৰটো পজিশ্যনটো শুদ্ধ হ'ব। ষ্টাৰ্ট, ফ'ৰ ফাইভ ছিক্স, উশাহ নিশাহ লৈ থাকিব নৰ্মেলকৈ, লৈ আছে চাগে ন,
আচ্ছা হ্যাঁ, মই হাতখন পাহৰি গৈছিলো। 9 and 10 দেন এটা হ'ল। নেক্সট ৱৰ্কআউটত আমি পাঞ্চ কৰিব লাগিব, ঠিক আছে? ৰেডি? আমি আমাৰ কোন আছে সন্মুখত ভাবি লওক, এনেকৈ আপোনালোকে পাঞ্চ কৰিব লাগিব মুখত। কিন্তু ইয়াত অকণমান ভেৰিয়েশ্যন আছে, আপোনালোকে ভৰি দুখনক অকণমান এনেকৈ টুইষ্ট কৰিব লাগিব, ঠিক আছে? দেখুৱাইছোঁ মই, 1, 2, 3, 4 আপাৰ বডিও এনেকৈ ছাইডত যাব হা, 5, 6, 7, 8 বোলে নহয় মই নোৱাৰোঁ তেতিয়াহ'লে জাষ্ট এনেকৈ কৰিব পাৰে। ষ্টমক একদম টাইট, পেটটো টাইট, দেন ষ্টাৰ্ট। অ'কে, ইজি হয়, ভাল লাগিব, গোটেই বডি হিলি আছে, ৰাইট? বুজি পাইছে? যেতিয়া আমি ৱৰ্কআউটকেইটা কৰিছোঁ তেতিয়া আমি আমাৰ যিটো লোৱাৰ বডি সেইটোকো মুভমেণ্টত ৰাখিছোঁ। হাত দুখনো যাব। যদি আপোনালোকে কমফৰ্টেবল ফিল কৰা নাই লোৱাৰ বডি মুভমেণ্টত, তেতিয়াহ'লে জাষ্ট আপাৰ বডি আপোনালোকে মুভ কৰিব পাৰে, ঠিক আছে? আকৌ এবাৰ দেখুৱাওঁ, ষ্টাৰ্ট, 1, 2, 3, 4, 5, 6, 7, 8, 9 and 10 ৰিলেক্স, ভাল লাগিছে? অকণমান 10 ছেকেণ্ডৰ এটা গেপ ল'ব পাৰে আপোনালোকে, যেনেকৈ ভাল লাগে অকণমান ৰিলেক্স কৰক। এতিয়া আমি কৰিম থাৰ্ড ৱৰ্কআউট, আজিৰ তৃতীয় ব্যায়ামটো। তাৰ কাৰণে আমি ভৰি দুখন এনেকৈ লগ লগাই দিছোঁ, হাত দুখন ওপৰত। এতিয়া আমি আমাৰ নি ৰেইজ কৰিব লাগিব, মানে আঁঠু ওপৰলৈ উঠাব লাগিব, কিন্তু এটা এটাকৈ। কেনেকৈ ষ্টাৰ্ট? 1, 2, 3, 4, 5, 6, 7, 8, 9 and 10 গম পাইছে? তামি পেটত অকণমান টাইটনেছ ৰাখিব, বেক ষ্ট্ৰেইট, হাত দুখন ওপৰলৈ দেন তললৈ, ওপৰলৈ তললৈ, আৰু নি থাকিব চেষ্টৰ, যিমান পাৰি সিমান টাচ কৰিব চেষ্টা কৰিব। মই অকণমান ইজিকৈ দেখুৱাইছোঁ, মানে আপোনালোকক মই আগতে কৈছোঁ যে মধ্য বয়সীয়া আৰু বয়সস্থ লোকসকলৰ কাৰণেহে এই ভিডিঅ'টো, সেইকাৰণে অকণমান ইজি, যদি পাৰে তেতিয়াহ'লে অকণমান আৰু বেছিকৈ উঠাই দিব পাৰে। আকৌ এবাৰ দেখুৱাইছোঁ, চাই ল'ব, ভৰি দুখন লগ লগাই দিছোঁ হাত ওপৰত, দেন 1, 2, 3, 4, 5, 6, 7, 8, 9 and 10 এণ্ড ৰিলেক্স, ভাল লাগিছে? এগেইন এটা খুব ইজি ৱৰ্কআউট, তাৰ কাৰণে ভৰিত গেপ অকণমান বেণ্ড কৰক, ইয়াতে পেটত, মানে লোৱাৰ এবডমিন, তল পেটত অকণমান এনেকৈ ভাঁজ দি বেকা হওক। এতিয়া আমি ছাইডত মুভ কৰিম হা, এনেকৈ ৰাইট এণ্ড লেফ্ট, ৰাইট এণ্ড লেফ্ট, ঠিক আছে? কিন্তু ইয়াৰ লগতে হাত দুখনো যাব, যেতিয়া আমি ভৰিখন লৈ যাম তেতিয়া আমি হাতখনো লৈ আহিম এনেকৈ, ঠিক আছে? বুজিছে? ষ্টাৰ্ট, গেপ, দেন অকণমান বেণ্ড, দেন 1, 2, 3, 4, 5, 6, 7 and 8, 9 and 10 খুব ইজি হয়নে? এতিয়া কৰিম ভৰি দুখনৰ কাৰণে ৱৰ্কআউট। প্ৰথমতে ফ্ৰণ্টৰ পৰা দেখুৱাম, তাৰপিছত ছাইড ভিউ। আমি প্ৰথমতে ভৰি দুখন লগ লগাই লৈছোঁ আৰু এখন এখনকৈ দুখন ভৰি বেক ছাইডলৈ লৈ যাব লাগিব, কেনেকৈ? এনেকৈ, 1, 2, 3 and 4, ঠিক আছে? বুজি পাইছে? এটা সময়ত আমি এখন ভৰিক মুভ কৰিছোঁ, মানে প্ৰথমতে লেফ্টখন ষ্টেবল, দেন ৰাইট বেক, দেন ৰাইট ষ্টেবল, লেফ্ট বেক। ছাইডৰ পৰা দেখুৱাওঁ, চাব, এয়া 1, 2, 3 আৰু ফ্ৰণ্টৰ যিখন ভৰি সেইখন ষ্ট্ৰেইট থাকিব, 4, 5 বেক ছাইডৰ আঁঠুটো মাটিত লগাই দিব পাৰে, 6, 7, 8, 9
এণ্ড টেন। এতিয়া আমি কৰিম ছাইড লেগ ৰেইজ, মানে ছাইডত ভৰি উঠাব লাগিব। আজিৰ ৱৰ্কআউটকেইটা ফুল বডি ৱৰ্কআউট হয়, কাৰণ আমাৰ মেইন লক্ষ্য কি, ওজন কমোৱা। ঠিক আছে, ষ্টাৰ্ট কৰোঁ এতিয়া। 1, 2, 3, 4, 5, 6, 7, 8, 9, and 10। যদি বিচাৰিছে অকণমান উঠাই দিব পাৰে, আৰু যিসকল বেছি ফ্লেক্সিবল নহয় অকণমান তলত ৰাখিব পাৰে। যদি আপুনি প্ৰথমবাৰ ব্যায়াম কৰিছে তেতিয়াহ'লে বেছি নুঠালেই হ'ব, একদম চিম্পলকৈ আৰামকৈ এইখিনিমান হ'লেও হ'ব। ঠিক আছে, জাষ্ট ভৰি দুখন উঠাইছে, জাষ্ট। ঠিক আছে, এয়া ছাইড মাছলৰ কাৰণে, আৰু যিসকলে পাৰে একদম উঠাই দিব পাৰে। একচুৱেলি এয়া হয়, বাট যিহেতু ফাৰ্ষ্ট টাইম কৰিছে, চ' জাষ্ট এইখিনি হৈ যাব। দেন নেক্সট যিটো ৱৰ্কআউট, তাত আমি ভৰি দুখন ক্ৰছ কৰিব লাগিব এনেকৈ। বেক ছাইডৰ পৰা দেখুৱাওঁ এবাৰ, এয়া বুজিছে, তাৰমানে ৰাইট লেগেৰে, মানে ৰাইট ভৰিৰে আমি বাওঁফালৰ যিখন টপিনা সেইখন টাচ কৰিব চেষ্টা কৰিম, আৰু বাওঁ ভৰিৰে ৰাইট ছাইডৰ টপিনাখন টাচ কৰিব চেষ্টা কৰিম। টাচ নকৰিলেও হ'ব, জাষ্ট মই আইডিয়া দিছোঁ আপোনালোকক। ষ্টাৰ্ট, আৰু তাৰ লগে লগে হাতখন কেনেকুৱা হ'ব, ঠিক আছে, গেপ দিব অকণমান ভৰি দুখনৰ মাজত। আৰু এতিয়া 1, 2, 3, 4, 5, and 6, 7, and 8, 9, and 10। ঠিক আছে, ছাইড ভিউ, 1, 2, 3, ষ্টাৰ্ট, 1, and 2, 3, 4, 5, and 6, 7, and 8, 9, and 10, and relax. নেক্সট যিটো ৱৰ্কআউট, তাত আমি অকণমান পেটটো ভিতৰলৈ সোমাই লৈ যাম, এনেকৈ বেণ্ড কৰিব লাগিব পেটত, আঁঠু দুটা অকণমান বেণ্ড। ঠিক আছে, আৰু এতিয়া আমি গৰহাৰে এখন এখনকৈ ভৰি আগলৈ পঠিয়াব লাগিব, কেনেকৈ চাই লওক। 1, and 2, 3, and 4, 5, and 6, 7, and 8, 9, and 10। উশাহ নিশাহ নৰ্মেল, বুজিছে। আমি আমাৰ হিপ এৰিয়াক অকণমান পিছলৈ পঠিয়াম, ইয়াতে আমি এনেকৈ পেটৰ তল পেটত ফ'ল্ড হ'ব, ইয়াতে এটা এনেকৈ বেক ছাইডত হিপছ, দেন ইয়াতে বডিটো আমি ভাঁজ কৰি, আঁঠুত ভাঁজ দি এখন এখনকৈ ভৰি আগত, আৰু ইয়াৰ লগে লগে আমাৰ এটা হেণ্ড মুভমেণ্ট থাকিব, কেনেকৈ অপ'জিট হেণ্ড, 1, and 2, 3, and 4, 5, and 6, 7, and 8, 9, and 10। যেতিয়া ৰাইট ভৰি আগত যাব, লেফ্ট হেণ্ড আগত আহিব, লেফ্ট ভৰি আগত যাব, ৰাইট হেণ্ড আগত আহিব, অল্টাৰনেট। আহক তেন্তে আজি শেষৰ ব্যায়ামটো কৰি লওঁ, তাৰ কাৰণে আমি ছাইড মুভমেণ্ট আৰু ভৰিৰ লগতে হাত দুখন ওপৰলৈ নিব লাগিব, কেনেকৈ। 1, 2, 3, and 4। এয়া জাষ্ট মই আপোনালোকক পশ্চাৰটো দেখুৱাইছোঁ, অকণমান আপোনালোকে ইয়াত এক্টিভনেছ আনিব লাগিব। ষ্টাৰ্ট, 1, and 2, 3, and 4, 5, and 6, 7, and 8, 9, and 10। আৰু ভৰিৰ আঙুলিকেইটাৰে আপোনালোকে এনেকৈ গ্ৰিপ কৰিব লাগিব, মানে গোটেই ভৰিখন মাটিত লগাব নালাগে, অনলি আঙুলিৰে। ঠিক আছে, আকৌ এবাৰ, 1, and 2, 3, and 4, 5, and 6, 7, and 8, 9, and 10, and then relax. Relax kora kaane eneke okoman anguli kita jukari okoman hauli eneke gutei body loose kori dio লম্বাকৈ উশাহ নিশাহ ল'ম আমি।
এনেকৈ যদি আপোনালোকে ডেইলি কৰিব পাৰে আপোনালোকৰ ৱেইট মেইনটেইন থাকিব আৰু ৱেইট মেইনটেইন কৰা মানে আপোনালোকৰ ব্লাড প্ৰেছাৰ এণ্ড ব্লাড চুগাৰ কণ্ট্ৰলত থাকিব আশা কৰিছোঁ আপোনালোক আটায়ে কালিৰ পৰা ৱৰ্কআউট ষ্টাৰ্ট কৰিব মোৰ এই ভিডিঅ'টো চাব আৰু ভিডিঅ'টোত মই যেনেধৰণে দেখুৱাইছোঁ তেনেকৈ আপোনালোকে ৱৰ্কআউটকেইটা কৰিব ডেইলি কৰক আৰু ৱৰ্কআউট মানে এয়া নহয় যে বহুত বেছি এক্সট্ৰিম মানে একদম এডভান্স লেভেল একদম হাই ফাই ধৰণে কৰিব লাগিব তেনেকুৱা নহয় আপোনালোক যিহেতু বিগিনাৰ হয় ষ্টাৰ্ট কৰিছে লাহে লাহে প্ৰেক্টিচ কৰক এদিনতে আপোনালোক এডভান্স লেভেলত যাব নালাগে আৰু যদি সময়ৰ কথা কওঁ তেতিয়াহ'লে প্ৰথম দিনাখনে আপোনালোকে আধা ঘণ্টা ৱৰ্কআউট কৰিব নোৱাৰিবও পাৰে সেয়া একদমেই নৰ্মেল কথা হয় সেইকাৰণে প্ৰথম দিনাখন আপোনালোকে 5 মিনিট ট্ৰাই কৰক দেন 7 মিনিট আপোনালোকে লাহে লাহে টাইম বঢ়াই থাকিব পাৰে স্বাস্থ্যকৰ খাদ্য খাব সেয়া বেলেঞ্চত খাব সদায় 8 ঘণ্টাকৈ শুব ডক্টৰে আপোনালোকক যিবোৰ মেডিচিন দিছে সেয়া খাই থাকিব আৰু লগতে ডেইলি ৱৰ্কআউট কৰিব তেনে পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে ষ্টে হেপী এণ্ড ষ্টে হেল্ডি লাভ ইউ অল